স্বাধীনতা। ব্যস্ত ফুটপাথেরে সিহঁতর অহা যোৱা, রঙচুয়া জঁট লগা চুলি, কাষত একোটা জৰাজীৰ্ণ জলঙা, কোনো ভাগ্যবানৰ গাত একোটা মলিয়ন চোলা, এটা খালি প্লাষ্টিকৰ বটল লৈ সিহঁতৰ টনা জোৰা, জীয়াই থকাৰ প্ৰতিযোগিতাত হেৰাই যোৱা কিছুমান শৈশৱ। কাষেৰে অজস্ৰ ভদ্ৰলোকৰ অহা যোৱা, তেওঁলোকৰ কোনোৱে নাকত ৰুমাল লৈ আঁতৰি গৈছে সিহঁতৰ পৰা। আন এজনে কৈছে, হে আঁতৰ হ, ইহঁত চোৰ। তাৰ পাছত তেওঁ কাষৰজনলৈ গৌৰৱেৰে চাইছে, এই যেন আৱিষ্কাৰ কৰিলে তেওঁ এক আৰ্কিমিডিছ সত্য। এদিন সিহঁতৰো একোখনকৈ ঘৰ হ'ব, খালী বটলবোৰৰ ঠাই ল'ব কিতাপে, প্ৰতিটো শৈশৱ হ'ব সমানে আদৰণীয়, উজ্জ্বল সপোনবোৰ জিলিকিব সিহঁতৰ দুচকুত। সেইদিনা প্ৰতিখন হৃদয়ত উদযাপিত হ'ব স্বাধীনতা, মোৰ সপোনৰ স্বাধীনতা, মোৰ দেশৰ স্বাধীনতা।